Hello friends, welcome to my YouTube channel Jack&Jill. Last class আমি clipboard and font বিষয়ে আমি হোম টেবৰ clipboard and font টো কমপ্লিট শিকিছো। যিসকল ভিউৱাৰ্ছ clipboard and font ভিডিঅ'টো দেখা নাই তেনেহ'লে মোৰ এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন লিষ্টত দিয়া আছে, সেই লিংকটো ক্লিক কৰি তোমালোকে সেই আগৰ ভিডিঅ'খন চাব পাৰা। আজি আমি ষ্টাৰ্ট কৰিম পেৰেগ্ৰাফ। ফাৰ্ষ্ট পেৰেগ্ৰাফ ষ্টাৰ্ট কৰাৰ আগতে আমাৰ এটা ট্ৰিক আছে মাইক্ৰ'ছফ্টত। সেই ট্ৰিকটো এপ্লাই কৰি আমি কেইটামান পেৰেগ্ৰাফ ল'লোঁ। পেৰেগ্ৰাফ ল'বৰ কাৰণে আমি ইকুৱেল দিম, দেন টাইপ কৰিম ৰেঞ্জ। এনেকৈ টাইপ কৰাৰ পিছত যেনেকৈ এণ্ট্ৰি কৰিবা তোমালোকক কেইটামান পেৰেগ্ৰাফ দিব। সেই পেৰেগ্ৰাফটো আমাৰ প্ৰেক্টিছৰ কাৰণে কাম আহিব। এতিয়া আমি ষ্টাৰ্ট কৰিম পেৰেগ্ৰাফ। ফাৰ্ষ্ট দিয়া আছে আমাৰ এলাইন লেফ্ট। এলাইন লেফ্টৰ শ্বৰ্টকাট হৈছে Ctrl+L। এতিয়া কাৰণে ফাৰ্ষ্ট পেৰেগ্ৰাফটো এলাইনমেণ্ট লেফ্ট হৈ আছে। যেনেকৈ মই পেৰেগ্ৰাফটো চিলেক্ট কৰিম, চিলেক্ট কৰাৰ পিছত যেনেকৈ মই এলাইনমেণ্ট ৰাইট কৰিম, এলাইনমেণ্টটো ৰাইট হৈ গ'ল। বাই ডিফল্ট লেফ্ট হৈ থাকে। এলাইনমেণ্ট ৰাইট কৰিবৰ কাৰণে আমি এলাইন ৰাইট কৰিম। এলাইন ৰাইট কাৰণে শ্বৰ্টকাট ইউজ হৈছে Ctrl+R। ইয়াৰ পৰা চেণ্টাৰ হ'ব, এনেকৈ আমি চেণ্টাৰ কৰিব পাৰোঁ। ইয়াৰ পৰা এলাইনমেণ্ট লেফ্ট কৰিব পাৰোঁ। যদি আমাৰ কিবা হেডিং দিব আছে, চ' ফাৰ্ষ্ট আমি এটা হেডিং দি লওঁ। মাইক্ৰ'ছফ্ট ৱৰ্ড বুলি এটা হেডিং দিলে। ফাৰ্ষ্ট আমি হেডিংটো চিলেক্ট কৰিম। হেডিংটো যদি আমাক চেণ্টাৰ কৰিব লাগে তেতিয়া আমি চেণ্টাৰ ক্লিক কৰিম। চেণ্টাৰ লাইন কাৰণে শ্বৰ্টকাট ইউজ হয় Ctrl+E। দেন ইয়াৰ পৰা আমাৰ ৰাইট হ'ব, দেন ইয়াৰ পৰা লেফ্ট হ'ব। তাৰপিছত আমাৰ এইটো দিয়া আছে জাষ্টিফাই। জাষ্টিফাই কি কৰিব, যদি তোমালোকে মন দিছা, ফাৰ্ষ্ট এই পেৰেগ্ৰাফটো মই এটা পেৰেগ্ৰাফ কৰি লওঁ। এটা পেৰেগ্ৰাফ কৰিবৰ কাৰণে আমি কি কৰিব লাগে, কাৰ্জৰখন ইয়াত থ'ব লাগে, দেন তাৰপিছত বেক স্পেচ যেনেকৈ মই ক্লিক কৰোঁ, চ' ই আমাক এটা পেৰেগ্ৰাফ বনাই দিব। বাকীখিনি পেৰেগ্ৰাফ আমাক নালাগে, চিলেক্ট কৰি তাৰপিছত ডিলিট এনেকৈ কৰিব পাৰোঁ। ডিলিট বাটন ক্লিক কৰি দিলে আমাৰ ডিলিট হৈ যাব কীবৰ্ডৰ পৰা। এতিয়া ফাৰ্ষ্ট পেৰেগ্ৰাফটো মই চিলেক্ট কৰিলোঁ। যদি তোমালোকে এই পেৰেগ্ৰাফ মন দিয়া, লেফ্ট ছাইডৰ পৰা ইকুৱেল হৈ আছে কিন্তু ৰাইট ছাইডৰ পৰা ইকুৱেল হোৱা নাই। যেনেকৈ মই জাষ্টিফাই ক্লিক কৰিম, জাষ্টিফাইৰ শ্বৰ্টকাট কি হৈছে Ctrl+J কৰিলেও হৈ যাব। আদাৰৱাইজ তোমালোকে ইয়াত গৈ কিনে পেৰেগ্ৰাফত ক্লিক কৰিলে, চ' জাষ্টিফাই কৰি দিলে পেৰেগ্ৰাফটো। জাষ্টিফাই মিনছ এইটো হৈছে ৰাইট ছাইডৰ পৰা জাষ্টিফাই কৰিম, এনেকৈ ইকুৱেল কৰি দিব। চ' হোপ তোমালোকে এইটো বুজি পালা, লেফ্ট, ৰাইট এণ্ড জাষ্টিফাই। নেক্সট আমাৰ দিয়া আছে লাইন ইন পেৰেগ্ৰাফ স্পেচিং। এই পেৰেগ্ৰাফৰ লাইনৰ স্পেচিং দিব লাগে, সেইটো আমি কেনেকৈ এপ্লাই কৰিম। ফাৰ্ষ্ট পেৰেগ্ৰাফটো চিলেক্ট কৰা, দেন তোমালোকে ইয়াত যাবা লাইন ইন পেৰেগ্ৰাফ স্পেচিঙত। যেনেকৈ মই লাইন ইন পেৰেগ্ৰাফ স্পেচিঙত য'ত মই এপ্লাই কৰিব লাগে 1.5, 2.0 যিটো এপ্লাই কৰিব লাগে তাত জাষ্ট কাৰ্জৰখন থৈ দিবা, দেন ইয়াত শ্ব' কৰিছে। এপ্লাই কৰিব হ'লে জাষ্ট তেনেকৈ ক্লিক কৰোঁ, চ' এতিয়া 2.0ত পেৰেগ্ৰাফটো লাইন ইন স্পেচিং 2.0 হৈ গ'ল। চেম তেনেকৈ ইয়াত 1.15 লাগে, চ' 1.15 হৈ গ'ল। 1.2 লাগে, 1.5 লাগে, 1.5 হৈ গ'ল। আদাৰৱাইজ তোমালোকে ইয়াৰ পৰাও গৈ কৰিব পাৰা, লাইন ইন স্পেচিং অপশ্যনত ক্লিক কৰি কিনে লাইন স্পেচিং ইয়াত দিয়া আছে, ইয়াত গৈও কৰিব পাৰা। জাষ্ট এই ডাউন এৰোটো ক্লিক কৰা, দেন তাৰপিছত ডাবল কৰা, ছিংগল কৰা, মাল্টিপল কৰা, গোটেইখিনি অপশ্যন ইয়াত দিয়া আছে। যিটো আমাক দিয়া থাকিব কুৱেশ্যনত আমি সেইটো মতে ক্লিক কৰিম। যেনেকৈ মাল্টিপল দিয়া থাকিব, আমি মাল্টিপল ক্লিক কৰিম। প্ৰিভিউত আমাক শ্ব' কৰিছে মাল্টিপল, যেনেকৈ মই অ'কে কৰিম নহয় মাল্টিপল হৈ যাব। তাৰপৰা ৰিমুভ কৰিব লাগে। বাই ডিফল্ট আমাৰ থাকে 1.5
15, so 1.15 কৰি ললো। দেন তাৰপিছত আমাৰ দিয়া আছে লাইন স্পেচিং পিছত আহিছে আমাৰ শ্বেডিং। শ্বেডিং কেনেকৈ এপ্লাই কৰিব? সাপোজ মই ফাৰ্ষ্ট লাইনটো শ্বেডিং এপ্লাই কৰিব লাগে। ফাৰ্ষ্ট লাইনটো মই সিলেক্ট কৰিম, দেন তাৰপিছত মই শ্বেডিঙত যাম। যিটো কালাৰ শ্বেডিং লাগে সেই কালাৰটো আমি ইয়াত জাষ্ট কাৰ্জেল पर যেনেকৈ থ'ম ন, কাৰ্জাৰ বা পইণ্টাৰ, সৰি পইণ্টাৰটো যেনেকৈ আমি থ'ম, মাউচ পইণ্টাৰটো তেনেকৈ আমি ইয়াতে এপ্লাই হৈ যাব। কাৰ্জাৰ বুলি ক'লে এটা ব্লিংক হৈ আছে, ইয়াত তোমালোকে চাই পাইছে, এইটো কাৰ্জাৰ বুলি কোৱা হয়। আৰু এনেকৈ এৰ' লিখা শ্ব' কৰি যাক মাউচ পইণ্টাৰ বুলি কোৱা হয়। নেক্সট লাইনত মোক বেলেগ কিবা এটা কালাৰ শ্বেডিং দিব আছে, ফাৰ্ষ্ট সিলেক্ট কৰিম, য'টো শ্বেডিং দিব আছে সিলেক্ট কৰিম, দেন তাৰপিছত আমি ইয়াৰ পৰা শ্বেডিং দিব পাৰোঁ। যি কালাৰ শ্বেডিং লাগে তোমালোকে ইয়াত গৈ সিলেক্ট কৰি কিনে, যেনেকৈ য়েল্ল' লাগে চ' য়েল্ল' দিলেও এনেকৈ য়েল্ল' কালাৰ শ্বেডিং এপ্লাই হৈ যাব। শ্বেডিং ৰিমুভ কৰিব লাগে, ইয়াত গৈ আমি ইয়াৰ পৰা ৰিমুভ কৰিব পাৰোঁ, চিম্পল হৈ যাব। দেন তাৰপিছত আমাৰ আহিছে বৰ্ডাৰ্ছ এণ্ড শ্বেডিং। বৰ্ডাৰ এণ্ড শ্বেডিং কৰাৰ আগত আমি ওপৰৰখিনি চাই লওঁ, দেন তাৰপিছত আমি বৰ্ডাৰ এণ্ড শ্বেডিংটো চাওঁ। ফাৰ্ষ্ট দিয়া আছে আমাৰ ইয়াত বুলেট পইণ্ট। বুলেট পইণ্ট কি কৰে? কিবা এটা লিষ্ট আমাক বনাব লাগে, তাৰ কাৰণে আমি বুলেট পইণ্ট ইউজ কৰোঁ। ছাপ'জ এনেকৈ এটা লিষ্ট বনাইছোঁ, ডিষ্ট্ৰিক্ট আপাৰ আছামৰ ডিষ্ট্ৰিক্টবিলাকৰ নেম দিছোঁ। ছাপ'জ এনেকৈ ডিব্ৰুগড়, তিনিচুকীয়া, ধেমাজি, এনেকৈ তিনিটামান আমি লিষ্ট বনালোঁ। তাৰপিছত সিলেক্ট কৰিম আমি, বুলেট পইণ্টত যাম, ইয়াৰ পৰা বুলেট, যিটো বুলেট আমাক এপ্লাই কৰিবলৈ সেই বুলেট জাষ্ট ক্লিক কৰি দিলে আমাক এপ্লাই হৈ যাব। ইয়াৰ পিছত যদি আমাক মোক লিষ্টবিলাক যেনেকৈ এণ্টাৰ কৰিম নহয়, নেক্সট লিষ্টৰ বুলেটটো নিজে এপ্লাই হৈ যাব। ত' যেনেকৈ আমি লিখিছোঁ মোৰ চাব পৰা তোমালোকে, এনেকৈ আমি বুলেট পইণ্ট এপ্লাই কৰিম। নেক্সট তাৰপিছত আমাৰ দিয়া আছে নাম্বাৰিং। তাৰপিছত আমি নাম্বাৰিং এপ্লাই কৰিম, নাম্বাৰিঙত ক্লিক কৰি দিয়া, নাম্বাৰিং লাইব্ৰেৰীত গৈ কিনে নাম্বাৰিঙত ক্লিক কৰি এনেকৈ নাম্বাৰ এপ্লাই হৈ যাব। এতিয়া গোটেইটো ডিলিট কৰোঁ। ডিলিট কৰিবৰ কাৰণে ফাৰ্ষ্ট সিলেক্ট কৰি ল'বা গোটেইখিনি, ডিলিটত ক্লিক কৰিলে ডিলিট হৈ যাব। নেক্সট আমি চাওঁ নাম্বাৰিং। নাম্বাৰিং আমি চাবলিষ্টো বনাব পাৰোঁ, যেনেকৈ ক্লিক কৰিলে, যেনেকৈ ছাপ'জ ইয়াত মই এনিমেলছ নেম দিব বিচাৰোঁ, যেনেকৈ ৱাইল্ড এনিমেলছ, যেনেকৈ এণ্টাৰ কৰি নাম্বাৰ 2 দিব, যেনেকৈ মই ডমেষ্টিক এনিমেলছ। চ' এনেকৈ আমি লিষ্টটো বনাব পাৰোঁ 1 2, যেনেকৈ এণ্টাৰ কৰোঁ 1 2 এনেকৈ লিষ্ট বনাব। বাট আমাক কেতিয়াবা লিষ্ট এনেকৈ বনাব লাগে, চাব লিষ্টো বনাব লাগে। যেনেকৈ মই ৱাইল্ড এনিমেলছ টাইপ কৰিলোঁ নাম্বাৰ 1, দেন তাৰপিছত মোক টাইপ কৰিব লাগে ৱাইল্ড এনিমেলছ নেমবিলাক। তাৰপিছত কি এণ্টাৰ যেনেকৈ কৰিবা নাম্বাৰ 2 দিব, কিন্তু মোক চাব লিষ্ট বনাব লাগে, সেইকাৰণে আমি কি ইউজ কৰিম, কীবৰ্ডৰ পৰা আমি ক্লিক কৰিম, টেপ কিটো ক্লিক কৰাৰ লগে লগে আমাৰ কি চাব লিষ্ট এটা বনাই দিব, দি দিব। ছাপ'জ যেনেকৈ ৱাইল্ড এনিমেলছবিলাক কি নাম, যেনেকৈ টাইগাৰ্ছ, আকৌ এণ্টাৰ কৰিবা। এনেকৈ আমি চাব লিষ্ট বনাব পাৰিম। নেক্সট আকৌ যদি আমাক 2 লাগে, এতিয়া নেক্সট আমাৰ 1 দিয়া আছে ৱাইল্ড এনিমেলছ, আমি লিখোঁ টাইগাৰ, এলিফেণ্ট। নেক্সট যদি আমাক ডমেষ্টিক এনিমেলছ নাম্বাৰ 2 দিব লাগে, তেনে আমি আকৌ এবাৰ এণ্টাৰ কৰিম, নাম্বাৰ 2 দি দিব। এনেকৈ আমি টাইপ কৰিব পাৰিম, ডমেষ্টিক এনিমেলছ, যেনেকৈ এণ্টাৰ কৰিম 3 দিব, বাট আমাক 3 নালাগে, আকৌ ABCD লাগে। ডমেষ্টিক এনিমেল যেনেকৈ হৈ গ'ল কাউ, গোট, GOAT গোট, এনেকৈ আমি আকৌ এণ্টাৰ কৰি কিনে এনেকৈ আমি চাব লিষ্ট বনাব পাৰোঁ। এইটো ইউজ আছে আমাৰ নাম্বাৰৰ। হোপ তোমালোকে বুজি পাইছা। কিবা এটা যদি অসুবিধা হয় কমেণ্ট বক্সত জনাবা। নেক্সট আমাৰ আহিছে ডিক্ৰিজ ইনডেণ্ট ইনক্ৰিজ ইনডেণ্ট কি কাৰণে ইউজ কৰা। যেনেকৈ এইটো এটা পেৰাগ্ৰাফ হয়,
এই পেৰেগ্ৰাফটো মোক ৰাইট সাইডে নিবলৈ আছে তেতিয়া মই ইনক্ৰিজ ইন্ডেন্ট যেনেকৈ ক্লিক কৰিম নহয় চাব এই মুভ হৈ যাব ৰাইট সাইডে মুভ হৈছে মন দিয়া যদি মই কাৰ্জাৰখন ইয়াত থৈছিলোঁ তাৰপিছত মই ইনক্ৰিজ ইন্ডেন্ট গৈ কিনে পেৰেগ্ৰাফ ইনক্ৰিজ ইন্ডেন্ট গৈ কিনে মই মাউচৰ লেফ্ট ক্লিক দি কেনেকৈ ক্লিক কৰি আছোঁ পেৰেগ্ৰাফটো কি হৈছে আমাক ৰাইট সাইডে আহি গৈছে এইটো কোৱা ইনক্ৰিজ ইন্ডেন্ট এনেকৈ আমি ইন্ডেন্ট এপ্লাই কৰিছোঁ আকৌ যদি মই ডিক্ৰিজ ইন্ডেন্ট মই ক্লিক কৰোঁ এনেকৈ লেফ্ট সাইডে আহি যাব এইটো ইউজ কৰা হয় আমাৰ ইন্ডেন্ট এইখিনি আমি চালোৱে শেডিং তাৰপিছত আমাৰ আহি গৈছে নেক্সট বৰ্ডাৰ এণ্ড শেডিং পেজ বৰ্ডাৰ দিব লাগে এইটো এটা পেজ হয় এই পেজত আমাক বৰ্ডাৰ দিব লাগে এই পেজটো জুম ইন জুম আউট কৰিবৰ কাৰণে শৰ্টকাট কি হৈছে কন্ট্ৰলটো প্ৰেছ কৰি থবা আৰু মাউচৰ স্ক্ৰল বাৰটো আপ এণ্ড ডাউন কৰিলে আমাক জুম ইন জুম আউট হ'ব আদাৰৱাইজ তোমালোকে ৰাইট সাইডে চাবা কৰ্নাৰ দিয়া আছে জুম ইন এই প্লাছত যেনেকৈ ক্লিক কৰিবা চোৱা জুম ইন হৈ আছে জুম ইন বুলি কোৱা হয় আৰু মাইনাছত যেনেকৈ ক্লিক কৰিবা জুম আউট হৈ আছে নাও এতিয়া আমি শিকিম বৰ্ডাৰ এণ্ড শেডিং ওকে বৰ্ডাৰ এণ্ড শেডিং দিবৰ কাৰণে আমি ফাৰ্ষ্ট যাম ইয়াত বৰ্ডাৰ এণ্ড শেডিং ক্লিক কৰিম একেবাৰে তলত আহিবা বৰ্ডাৰ এণ্ড শেডিঙত ক্লিক কৰিবা আমাক পেজত বৰ্ডাৰ দিব লাগে সেইটো কাৰণে মই ইয়াৰ পৰা ক্লিক কৰিম ইয়াত পেজ বৰ্ডাৰত তাৰপিছত পেজ বৰ্ডাৰ ষ্টাইল কেনেকৈ লাগে তুমি ইয়াৰ পৰা ষ্টাইলটো চিলেক্ট কৰিব পাৰা নিজৰ মতে এতিয়াৰ কাৰণে মই ফাৰ্ষ্ট চিম্পলটো লৈছোঁ যেনেকৈ ষ্টাইলটো মই চিলেক্ট কৰিলোঁ তাৰপিছত আমাৰ প্ৰিভিউ আছে এই প্ৰিভিউত শ্ব' কৰিব লাগে যদি প্ৰিভিউ শ্ব' নকৰে তো ইয়াত এপ্লাই নহ'ব এতিয়া শ্ব' কৰা নাই ইয়াত ক্লিক কৰিম আমি বাটনবিলাকত ক্লিক কৰিবা চ' প্ৰিভিউ শ্ব' কৰিছে প্ৰিভিউ যেনেকৈ ষ্টাইল শ্ব' কৰিছে ছেইম তেনেকৈ ষ্টাইল আমাৰ পেজত এপ্লাই হৈ যাব ইয়াত এপ্লাইটো লিখা আছে হল ডকুমেণ্টছ এনেকৈ অ'কে কৰিবা হল ডকুমেণ্টত কি কৰিব আমাক এপ্লাই কৰি দিব চ' পেজটোত পেজ বৰ্ড এনেকৈ আমি পেজ বৰ্ডে এপ্লাই কৰিব পাৰোঁ এই পেজ বৰ্ডত আমি ষ্টাইলছো চেঞ্জ কৰিব পাৰোঁ আমি নিজৰ মতে ছেইম বৰ্ডাৰ এণ্ড শেডিঙত যাবা পেজ বৰ্ডত যাবা ইয়াৰ পৰা ষ্টাইলটো আমি চালোঁ নিজৰ মতে ল'ব পাৰা ইয়াৰ পৰা কালাৰ তোমালোকে ল'ব পাৰা ইয়াত দিয়া আছে কালাৰ যেনেকৈ মোক ৰেড লাগে চ' ৰেড আহি গ'ল ইয়াত উইথটো তুমি ঘূৰাই দিব পাৰা ইয়াত ডট দিয়া আছে ষ্টাইলটো সেইকাৰণে ডট শ্ব' কৰি মই চিম্পলটো লৈছোঁ ইয়াৰ পৰা থিকনেছটো অলপ বঢ়াই দিছোঁ চ' থিকনেছটো বাঢ়ি গ'ল যেনেকুৱা অ'কে কৰিবা চ' এপ্লাই হৈ গ'ল তাৰপিছত বৰ্ডাৰ এণ্ড শেডিং আৰু এটা আছে আৰ্ট যদি তোমালোকে আৰ্ট এপ্লাই কৰিব লাগে তেতিয়া ইয়াত আহিবা পেজ বৰ্ডাৰ দেন তাৰপিছত আৰ্ট এই ডাউন এৰ'টো ক্লিক কৰিবা যি ধৰণৰ আৰ্ট এপ্লাই কৰিব বিচাৰিছা তোমালোকে সেই আৰ্টটো যেনেকৈ মই ট্ৰী ল'ব বিচাৰিছোঁ ট্ৰীত ক্লিক কৰিম হল ডকুমেণ্ট লিখা আছে প্ৰিভিউ শ্ব' কৰিছে এনেকৈ অ'কে কৰিম চ' ইয়াত আৰ্ট এপ্লাই হ'ব এইটো আছিলে আমাৰ পেজত কেনেকৈ বৰ্ডাৰ দিব লাগে চ' বৰ্ডাৰ এণ্ড শেডিং গ'লোঁ ইয়াৰ পৰা আমি দিব পাৰোঁ এইটো চালোঁ তাৰপিছত যদি বৰ্ডাৰ তোমাক ৰিমুভ কৰিব লাগে আঁতৰাই দিব লাগে তেতিয়া কেনেকৈ ছেইম পেজ এণ্ড বৰ্ডাৰত যাবা ওপৰত চোৱা নান লিখা আছে ছেটিঙত দেখা আছে নানত যেনেকৈ ক্লিক কৰিবা অ'কে কৰিবা চ' ৰিমুভ হৈ যাব কেতিয়াবা আমাৰ পেৰেগ্ৰাফত বৰ্ডাৰ ইউজ কৰিব দিয়ে চ' তেতিয়া পেৰেগ্ৰাফ কেনেকৈ বৰ্ডাৰ দিয়ে পেৰেগ্ৰাফটো ফাৰ্ষ্ট চিলেক্ট কৰিবা যেনেকৈ ইয়াত ফাৰ্ষ্ট মই দুটা পেৰেগ্ৰাফত ডিভাইড কৰি লৈছোঁ দুটা পেৰেগ্ৰাফত ডিভাইড কৰিব যেনেকৈ ফুল ষ্টপ আদাৰ পিছত ফুল ষ্টপ দিয়া আছে মই ইয়াত কাৰ্জাৰ থ'লোঁ যেনেকৈ কীবৰ্ড দি এণ্টাৰ কৰিম ই আমাক দুটা পেৰেগ্ৰাফত কি কৰিব ডিভাইড কৰি দিব তাৰপিছত আমি ফাৰ্ষ্ট পেৰেগ্ৰাফটো বৰ্ডাৰ দিব লাগে ফাৰ্ষ্ট পেৰেগ্ৰাফটো চিলেক্ট কৰিলোঁ দেন তাৰপিছত আমি আহিলোঁ বৰ্ডাৰ এণ্ড শেডিঙত যাবা তাৰপিছত এতিয়া বৰ্ডাৰ মোক পেজ বৰ্ডাৰ দিব নালাগে এতিয়া মোক জাষ্ট বৰ্ডাৰ্ছ এপ্লাই কৰিব লাগে সেইকাৰণে মই বৰ্ডাৰ্ছত আহিলোঁ তাৰপিছত বৰ্ডাৰ্ছ এপ্লাই কৰিবৰ কাৰণে এতিয়া তুমি ষ্টাইলটো নিজৰ মতে এতিয়া মই নৰ্মেলে লৈছোঁ তাৰপিছত আমাৰ ইয়াত ছেইম বৰ্ডাৰ এপ্লাই হৈ গ'ল চ' পেৰেগ্ৰাফ ইয়াত লিখা আছে এপ্লাই টু পেৰেগ্ৰাফ যেনেকৈ মই অ'কে কৰিম বাকীখিনি কালাৰ আছিলে ইয়াৰ পৰা চেঞ্জেছ কৰিব পাৰা ছেইম আছে যেনেকৈ অ'কে কৰিব ইয়াত এপ্লাই হৈ যাব নেক্সট ছেইম তেনেকৈ ইয়াত যদি এপ্লাই কৰিব লাগে ইয়াতো ছেইম তেনেকৈ এপ্লাই কৰিব তাৰপিছত আমাৰ দিয়া আছে
এইটো আনডু বাটন ইয়াত যেনে ক্লিক কৰিবা বেক যাব এতিয়া বহুতো ভিউয়াৰ্স ভাবিছে ডাইৰেক্ট পেৰাগ্ৰাফ কিয় শিকাই আছে ইয়াৰ আগতে মই ফন্ট এন্ড ক্লিপবোৰ্ড এইখিনি হোম টেবৰ ফন্ট এন্ড ক্লিপবোৰ্ড এইটো অলৰেডি শিকাই আছে যিসকল ভিউয়াৰ্স দেখা নাই আমাৰ এই ভিডিঅ'ৰ ডেসক্ৰিপচন লিংকত দিয়া আছে তোমালোকে গৈ চাব পাৰা নহলে মোৰ চেনেলটো দিয়া আছে চেনেল গৈ কেনে মোৰ প্লেলিষ্টত যাবা কম্পিউটাৰ কোর্স বুলি এটা প্লেলিষ্ট আছে তাত গৈ তোমালোকে গুটেইখিনি যিখিনি ভিডিঅ' এতিয়ালৈকে আপলোড কৰা আছে সেইখিনি ভিডিঅ' চাব পাৰা নেক্সট তাৰ পিছত আমাৰ পেৰাগ্ৰাফ সেকশন আমাৰ কমপ্লিট হৈ গল আমাৰ ষ্টাইল দিয়া আছে ষ্টাইলটো চাই যেনে হেডিং ফাৰ্স্ট যেনেকৈ হেডিং এট এপ্লাই কৰিব লাগে তাত হেডিঙৰ ষ্টাইল কিনে এপ্লাই হ'ব যেনেকৈ মই পইণ্টাৰটো মাউচৰ পইণ্টাৰ থৈছো ইয়াত হেডিং চাবা ষ্টাইলটো চেঞ্জেছ হৈ আছে এই ডাউন এৰো যেনেকৈ ক্লিক কৰিব তোমালোকে ইয়াত আৰু ষ্টাইলখিনি দিয়া আছে এই ষ্টাইলটো এপ্লাই কৰিব পাৰা যদি ভালকৈ মন দিয়া চাই হেডিঙৰ ষ্টাইলখিনি ইয়াত চেঞ্জেছ হৈ আছে যিটো ষ্টাইল তোমাক লাগে জাষ্ট ক্লিক কৰি দিলে যেনেকৈ টাইটেলত মই ক্লিক কৰিলোঁ টাইটেল ষ্টাইল এপ্লাই হৈ গ'ল তাৰপিছত আমাৰ ইয়াত দিয়া আছে ফাইণ্ডে কি কৰে ইয়াত গৈ কিনে ফাইণ্ডত যেনেকৈ ক্লিক কৰিবা সাপোজ ইয়াত কিবা এটা ৱৰ্ড আমাক ফাইণ্ড কৰিব লাগে যেনেকৈ ভিডিঅ' ৱৰ্ডটো ইয়াত আছে নাই so मैं टाइप करें VIDO ভিডিও so ভিডিও যত আছে তাত আমাক কি কৰিলে হাইলাইট কৰি দিছে এনেকৈ যিটো ৱৰ্ড তোমাক ফাইণ্ড কৰিব লাগে সেই ৱৰ্ডটো জাষ্ট ইয়াত টাইপ কৰিব লাগে এনেকৈ মই এটা কাৰণে কম্পিউটাৰ টাইপ কৰিছো কম্পিউটাৰ আছে নি ইয়াত so কম্পিউটাৰ ইয়াত নাই so ইয়াত শ্ব' কৰা নাই এনেকৈ অন টাইপ কৰিছো অন আছে নাই so অন আছে শ্ব' কৰিছে বুজি পালা নেক্সট ক্লোজ কৰো নেক্সট আমাৰ দিয়া আছে ৰিপ্লেছত যেনেকৈ ক্লিক কৰিম এনেকৈ আমি চালো ক'ত অন আছিলে আৰু ভিডিঅ' আছিলে এনেকৈ ফাৰ্ষ্ট মই ইয়াত ৰিপ্লেচ কৰি ভিডিঅ' যত ভিডিঅ' আছে ফাৰ্ষ্ট মই ভিডিঅ' ইয়াত লিখিলোঁ ভিডিঅ' ফাইন ৱৰ্ডত লিখিবা যিটো এই পেৰাগ্ৰাফত যিটো ৱৰ্ড আছে এই ৱৰ্ডটো লিখিবা ফাইন ৱৰ্ড যেনেকৈ VIDO ভিডিঅ'টো এই পেৰাগ্ৰাফত আছে চ' মই ইয়াত লিখিলোঁ ফাইন ৱৰ্ডত কি ভিডিঅ' এতিয়া যত ভিডিঅ' আছে তাত মোৰ চেনেলৰ নামটো মোক লাগে চ' মই ৰিপ্লেচ উইথ কি কৰিম ইয়াত মোৰ চেনেলৰ নেমটো লিখি দিম Jack&Jill জ্ঞান মোৰ Jack&Jill জ্ঞান চেনেলটো মই ইয়াত নেম লিখি দিছো যত ভিডিঅ' আছে চাবা তোমালোকে Jack&Jill জ্ঞানটো আহি যাব যেনেকৈ ৰিপ্লেচ অল কৰিবা অল ডান ক্লোজ কৰিবা চোৱা Jack&Jill জ্ঞান আহি গ'ল যত ভিডিঅ'ছ লিখা আছিলে তাত কি আহি গ'ল Jack&Jill জ্ঞান চোৱা Jack&Jill জ্ঞান আছে আশা কৰিছো তোমালোকে এই ভিডিঅ'খন চাই পেৰাগ্ৰাফ সেকশনটো তোমালোকৰ ক্লিয়াৰ হৈছে যদি কিবা এটা থাকি গৈছে এতিয়া মোক কমেন্ট বক্সত জনাবা আৰু ভিডিঅ'টো চাই কেনেকৈ লাগিছে মোক লাইক এণ্ড সাবস্ক্ৰাইব কৰিব নাপাহৰিবা বাই নেক্সট ভিডিঅ'ত লগ পাম